हेलो फ्रेंड्स, मैं संगीता आपनलोक सकलोके आमार चेनेलर नतुन टा भिडिओले स्वागतम जानाइछो। आशा करू आपनलोक सकलोए भाले आछे आरु दिवाली बहुत धुनियाके सेलिब्रेट करिले। एया पिछे मोर दिवाली आगरहे भिडिओ दिवाली कारणे मोर घरखन सजाइछिलो, तेतिया अकमान भिडिओ करिछिलो। भिडिओबो दिउते दिउते इमाने लेट होइ गलगे जे दिवाली शेष होइ गले। सेकारणे भाबिलो आपनलोकनो केनेकुवा दिवाली गल सुधु, आरु तार लगते आपनलोके घरखन सजाले ने नाइ बारु। मोर पिछे दिवालीत घरखन सजाय खूब भाल पाओ, सेकारणे जिमाने कष्ट नहोक जियेइ नहोक फुल माला एबू सब मैं मोर दिभानर पर उलियालो और तार पिछत सजाबले ललो। एबार इपिने सेसु एबार हिपिने सेसु और इमान बस्तु अर्डर करलो जिबुर एकदम दिवाली कारणे आहि ना पाले हिए लास्टत आहि पाइसे। एतु कारणे जि आसे जेनेके आसे आर इपिने देउटा आको इवानर स्टोलार खन आजि लगाय आसे, तार स्टोलार खन आहि पाले हि आरो ककाओके नातिनिया को स्टोलार खन कि एकदम मरमरे लगाय आसे। मसे अलप भिडिओ करि थौ तलते करि आसे। এতিয়া ইভানক স্টোলাৰত ফুৰাবলৈ কেতিয়ানো কেতিয়ানো তেনেকুৱাহে লাগিছে আৰু। ভিডিঅ' কৰা একদমেই মানে ভবা নাছিল ভিডিঅ' কৰিম বুলি, কিন্তু তথাপিও আৰম্ভ কৰিলোঁ কাৰণ আজি মোৰ ল'ৰাৰ 3 মাহ হৈছে। মই ল'ৰা বুলিয়ে কৈছোঁ, মোৰ মৰমত যি মন যায়। আৰু আজি মানে মোৰ ইভানৰ 3 মাহ সম্পূৰ্ণ হৈছে, মই বহুত বেছি হেপ্পী। মানে তালৈ কথা পাতি আছিলোঁ ন, কথা পাতি পাতি ৰ'ব ভিডিঅ' এটা বনাওঁ, এইটো মই ছেভ কৰি ৰাখিম যাতে মই পিছলৈও চাব পাৰোঁ 3 মাহৰ দিনা। একচুৱেলি মই এইবোৰ গোটেইবোৰ মানে মোৰ কাৰণে একদম কি কওঁ আৰু এটা এটা দিন মই সযতনে ৰাখিছোঁ ইমানে চাব পাৰিব পিছলৈ। সেইকাৰণে আৰু আজি তাকে দিনটো মই ধুনীয়াকৈ গা চা ধুৱাই ইয়াত, তাৰ কাৰণে মই কালি আনিছিলোঁ পুতলা, এইটো দেউতাকে আনিছিলে হাতী, আৰু আমি খেলি আছিলোঁ ন বেটা, আমি খেলি আছিলোঁ। এতিয়া তো তাৰ আজি 3 মাহ সম্পূৰ্ণ হৈছে, আৰু তাক আজি মই অকণমান গৰম কাপোৰ পিন্ধাই দিছোঁ, নহ'লে বৰ ঠাণ্ডা আৰু ফেনখন অকণমান লাগিয়ে থাকে ন আমাৰ কাৰণে, তো সেইকাৰণে তাৰ কাৰণে পিন্ধাই দিছোঁ। আৰু এতিয়া যাম তললৈ ভাত বনামগৈ। আজি সুমনে কৈছে কালি ধনতেৰাছ আছিলে, আমি মই আঙুঠি এটা কিনিছিলোঁ, এইটো যিটো দেখাইছিলোঁ আপোনালোকক কালি মই ধনতেৰাছ আঙুঠি এটা কিনিলোঁ। এখেতৰ কাৰণে বনাবলৈ দিব যাব লাগিছিলে কিন্তু এতিয়ালৈকে যোৱাই হোৱা নাই বাৰু, যি নহওক তো সেইটোৱেই। এতিয়া সুমনেও গৈছে কিবা এটা কিনিবলৈ, সেইটো কাৰণে মই ভাবিলোঁ ময়ে কিবা এটা বনাওঁগৈ। আজি মাছ খাবলৈ মন গ'ল, মই হিৰকক ক'লোঁ যে আজি মাছ পালে মাছ ৰাখিবা, তো সেয়া আজি তেওঁ মাছ ৰাখিছে, তো মাছ খাম আৰু। লগতে আজি আমাৰ বেটাৰ কাৰণে স্পেচিয়েল ন দেহা মানুহ কলিজা মানুহ, তো সেয়াই। এতিয়া মই হৈছে চাহ একাপ খাই লওঁ, এতিয়া সৰহ হৈ গ'ল। আৰু এয়া হৈছোঁ মই 3 মাহত, মানে ডেলিভাৰীৰ পিছৰ 3 মাহত মই এইজনী। এতিয়ালৈকে মই ইমানখিনি পৰ্যায় পাইছোঁগৈ, 68 কেজি হ'ল মোৰ, আৰু 2 কেজি মই কমালোঁ যেনে তেনে। তো সেয়া এজনী হৈছোঁ মই। দিৱালী বুলি ভাবিলোঁ তলৰ ড্ৰয়িং ৰুমটোতো অলপমান চেঞ্জ কৰি দিওঁ, আৰু এনেও দিৱালী সময়ত কালাৰফুল মানে বেডশ্বীট হওক, কালাৰফুল টেবুল ক্লথ হওক, সেইবোৰ লগাই বহুত বেছি ভাল লাগে। মই এই 3 বছৰত মানে 5 বছৰে দিয়কচোন ইটো সিটো কৰি গোটাইছোঁ, সেইখিনি বস্তুকে ভাবিলোঁ অকণমান সজাই দিওঁ। এইবাৰ পিছে বহুত কম সজাইছোঁ, আগতে বহুত কিবি কৰোঁ, কিন্তু এইবাৰ একেবাৰে সীমিত সময়, সেইটো কাৰণে যিমান পাৰোঁ সেই সময়ৰ ভিতৰতে এডজাষ্ট কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু যিখিনি বস্তু আছে সেইখিনিকে অলপ লগাই পেলাই অলপমান ঘৰখন কালাৰফুল কৰি। আৰু মোৰ দিৱালী বহুত বেছি ভাল লাগে কাৰণ একদম লাইট চাইট লগাই ধুনীয়া কৰি তুলিব পাৰি, আৰু চাইও ভাল লাগে। সন্ধিয়া সময়ত ওলাই গৈ চব পিনে চাই মোৰ বহুত বেছি ভাল লাগে। মায়ে ইমানক লৈ আছে, সেইটো কাৰণে মই ভাবিলোঁ এইখিনি কামকে কৰি লওঁ। লগতে আজি মাছ ৰাখিছিলোঁ যিহেতু, মাছখিনিও বনাব লগা আছে, আৰু তাৰ কাৰণে একদম লৰালৰিকে এইবোৰ সকলোবোৰ কাম কৰিছোঁ। মাছৰ কাৰণে মই ভাবিছিলোঁ আজি সৰিয়হ দি বনাম বুলি, সৰিয়হ পোষ্টটো এনেকৈ দি পেলাই, কিন্তু মায়ে ক'লে মানুহ বহুত আমাৰ ঘৰত এনেও, আৰু আমাৰ ঘৰত মানে দালি বহুত খায়, সেইটো কাৰণে অকণমান বেছিকৈয়ে লাগে। মায়ে ক'লে ফুলকবি আলু এনেকৈ দিওঁ বনাওঁ, আলু বিলাহী দি পেলাই, সেইটো কাৰণে ফাৰ্ষ্ট টাইম মই এয়া ফুলকবি আলু বিলাহী দি পেলাই বনাব লৈছোঁ মাছৰ তৰকাৰী। তাৰপিছত এটা অকণমানকৈ 2 পিচমান মই ভাবিছোঁ সৰিয়হ দি বনাম, কাৰণ মোৰ বিশেষকৈ সৰিয়হ দি খাই বহুত বেছি ভাল লাগে। আৰু তেনেকুৱাতে ইহঁতি আকৌ গোটেই বজাৰখন লৈয়ে আনিলে, আৰু এনেকুৱা সময়ত যেতিয়া কাম এনেই বেছি হৈ থাকে, ইটো সিটো কাম কৰি টাইমটো মানে লেট হৈ যায় ভাত বনোৱা ভাত খোৱা টাইমটো, তেনেকুৱা সময়ত এনেকুৱা বজাৰ লৈ আহিলে ইমান বেছি খং
উঠে ন কারণ এইখিন আকো সম্ভালিবলগা হয় পিছে মুখ বহুতখিনি সহায় কৰি দিলে চন্দনায়ে তথাপিও আৰু আজি আমাৰ দুইটা দুজনীয়ে মানে একদম সময় নিমিলা হৈ গৈছে এপিনে তাই মূলাখিনি ভাজি আছে মই পিছে মূলা খাই একেবাৰে ভাল নাপাওঁ আৰু মোৰ মূলাৰ গোন্ধটো একদমেই সহ্য নহয় সেইকাৰণে কৈছোঁ তয়ে ভাজ আৰু এপিনে মই ফুলকবি আলু বিলাহী তৰকাৰীটো বনালোঁ আৰু তাৰপিছত একদমেই ভিডিঅ' কৰিব টাইম নহ'ল ইভানে আকৌ কান্দি দিলে তাক ফিডিং কৰালোঁ তাৰপিছত এয়া মই ল'ৰালৈকে ভাত খাব লৈছোঁ এয়া এটা বিলাহী আলু আৰু তাৰ লগত আকৌ সৰিয়হ দি বনালোঁ আৰু মাছৰ পেটাও ভাত দি ভাজিলোঁ আহি পেলাই এয়া দেখিছে ন মই কৈছিলোঁ আপোনালোকক বহুতকেইটা পাৰ্চেল মই দিৱালীৰ কাৰণে ডেকৰেশ্যনৰ কাৰণে অৰ্ডাৰ কৰি থৈছিলোঁ কিন্তু আহিয়েই নাপালেহি আহোঁতে আহোঁতে ইমান সময় লাগি গ'ল এতিয়ানো আৰু কি বেলেগকৈ সজাম সেইকাৰণে আৰু দেখুৱাইছোঁ তথাপিও এইকেইডাল মই মালা অৰ্ডাৰ কৰিছিলোঁ আগতে সদায় মোৰ মানে যিটো হেৰি হয় নাৰ্জী ফুলৰ মালাখিনিয়ে থাকে এইবাৰ ভাবিছোঁ অলপমান বেলেগ কালাৰৰ মালা দিওঁ আৰু এইবোৰ লাইটবোৰ যে থাকে দিয়াবোৰ সেইবোৰ মানে শেষ হৈ গৈছিলে সেইটো কাৰণে এইবাৰ কাৰণে নতুন অৰ্ডাৰ কৰিলোঁ পিছে এইবোৰ লগাবলগীয়া টাইমেই নহ'লগৈ আৰু তাৰ লগতে এই হোৱাইট কালাৰ এইটো জানেনে এইটো একদম পূৰা এটা ফুল পেক হয় ইয়াতে কেইবাটাও চন্দন তাৰপিছতে মুলতানী মিট্টি তেনেকুৱা মুখত ঘঁহা বহুতকেইটা পাউডাৰ আছে এটা কম্বো পেক হয় সেইটো অৰ্ডাৰ কৰিছিলোঁ আৰু তাৰ লগতে এয়া পৰ্দা এই পৰ্দাটো বিৰাটেই বেছি ধুনীয়া হয় মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম যেতিয়া মই লগাম আৰু তাৰ লগতে আজি মোৰ কামেই শেষ হোৱা নাই বুজিছে নহয় আজি ইমান বেছি কাম হৈছে ল'ৰাৰো নতুন বটল মই অৰ্ডাৰ কৰিছিলোঁ মানে অৰ্ডাৰ নহয় ফাৰ্ষ্ট ক্ৰাই পৰা কিনি আনিছিলোঁ প্ৰথম চাৰিটা বটল মই ইউজ কৰিছিলোঁ যিটো 260 ml হয় সেইকেইটা মই এতিয়া চেঞ্জ কৰি দিলোঁ কমপ্লিটলি সেইকেইটা মই এতিয়া ইউজ নকৰোঁ কাৰণ একেটা বটল যিহেতু প্লাষ্টিকৰ বটল হয় একেখিনিকে বাৰম্বাৰ ইউজ কৰি থাকিলে ল'ৰা ছোৱালীৰ কাৰণেও বেয়া হয় গ্লাছৰ বটল বা ষ্টীলৰ বটল ব্যৱহাৰ কৰিলে বহুত বেছি ভাল হয় কিন্তু যিহেতু এতিয়া ই এইটোতে কমফৰ্টেবল হয় সেইটো কাৰণে মই এইটোৱে ইউজ কৰি আছোঁ কিন্তু পুৰণা গোটেইকেইটা মই এতিয়া চেঞ্জ কৰি পেলাই নতুন বটল ল'লোঁ আৰু এইখিনি মই ভালকৈ ধুই ল'লোঁ তাৰ লগতে আকৌ ইমানেও কান্দি দিলে সেইকাৰণে তাক লৈ লৈ এইখিনি ষ্টেৰিলাইজ কৰিব ল'লোঁ মই প্ৰথমে পানীৰে গৰম পানী তেনেদৰে নিপলকেইটা হেৰি কৰি থৈ দিওঁ যাতে অকণমান সময় গৰম পানীটো ষ্টেৰিলাইজ হৈ যায় তাৰপিছত আকৌ এইটো দি দিওঁ যিহেতু নতুন হয় সেইটো কাৰণে মানে পূৰা ছেফটি মেইনটেইন কৰিব লাগে ল'ৰা ছোৱালীৰ লগত একদম হেৰি কৰিব নালাগে চান্স ল'ব নালাগে সিহঁতক বহুত সোনকালে ইনফেকশ্যন হৈ যায় সেইটো কাৰণে মই বহুত সাৱধানে কামবোৰ কৰিবলৈ চেষ্টা কৰোঁ আজি যিহেতু ইভানৰ 3 মান্থছ কমপ্লিট হৈছে সেইকাৰণে ভাবিলোঁ সৰু চাই কেক এটাকে কাটোঁ অকণমান কিবা এটা চেলিব্ৰেট কৰোঁ ঘৰৰ মানুহৰ লগতে সেইকাৰণে ওলাই গ'লোঁ সন্ধিয়া আৰু এইপিনে দেখিছোঁ ন ইমান ধুনীয়াকৈ লাইট চাইট লগাইছে আমি গ'লোঁ শ্ৰীজা প্ৰথমে অলপমান ম'ম' চম' আনিমগৈ বুলি ভাল দিনতে এটা 3 মান্থছ কমপ্লিট হৈছে পুৰা দিৱালী লাইটিং পোহৰৰ দিনাই
আপোনালোকে ফুটাইছে নে নাই বাৰু? আমি এবাৰ নুফুটাওঁ ন, আমি এবাৰ বোম চোম নানো, কাৰণ এনেও পলিউশ্যন হৈছে, পলিউশ্যনৰ কাৰণে বোম একদম ভাল নহয়, কাৰণে আমি বোম চোম নানো। আমি মাত্ৰ মানে ইয়াৰ লাইট জ্বলাইছোঁ আৰু লাইটটো আচলতে হেৰি নকৰে, কিন্তু তথাপিও লাইটটো জ্বলাইছোঁ, তাৰ লগতে আমি চাকি জ্বলাম আৰু তেনেকৈয়ে চেলিব্ৰেট কৰিম এবাৰ দিৱালী। আপোনালোক সকলোৱে তেনেকৈ ছেফ আৰু লগতে মানে ধুনীয়াকৈ সজাই পৰাই ঘৰখন চাফা কৰি তেনেকৈ দিৱালী পাতিব, বহুত ভাল লাগে।